অকণমান যদি শক্তি আহে, ধন বল, জ্ঞানৰ বল, শাৰীৰিক বল, নিজকে গণনা হৈ যায়, কাৰো ওচৰত আমি কাকো গণ্য নকৰাৰ নিচিনা হওঁ। গুৰুজনা নিজে অৱতাৰ হৈ আমাক দেখুৱাইছে সদায় ত্ৰিনাদবি শুনিছে ন, তৰু ৰবি সহিষ্ণুনা অমানিনা মান দেনা নিত্যদা কীৰ্তয়ন্ত হৰি। ত্ৰিনতকৈও সৰু হৈ নিজক ৰাখিবলৈ কৈছে, গছৰ দৰে সহিষ্ণু হ'বলৈ দিছে। এজোপা গছ আপোনালোকে দেখা পায় ৰ'দ বৰষুণ সকলোখিনি সহ্য কৰি থাকে। যিজোপা গছলৈ ফৰমুটি মাৰিলে যেতিয়া আম লাগে সৰাবৰ কাৰণে কোনোবাই লাখুটি মাৰে, ফৰমুটি মাৰে, কোনোবাই শিলগুটি মাৰে, আৰু শিলগুটিৰ কোপ খাই ফৰমুটিৰ কোপ খায়ো যিজোপা গছে ফল দিয়ে। কিমান সহিষ্ণু হ'ব লাগিব। পঞ্জাৱত এজন ৰজা আছিল ৰঞ্জিত সিং। ৰঞ্জিত সিং এবাৰ গৈ থাকোঁতে এটা শিলগুটি আহি পেলাই মূৰত পৰিল আৰু এইখন ফাটি গ'ল। লগে লগে সৈন্যবিলাকে চাৰিটা গোটেই এৰিয়াটো ঘেৰাও কৰি ধৰিলে চাৰিদিন, আৰু এগৰাকী বুঢ়ী মানুহক দেখিলে, তাৰ বাহিৰে কাকো নেপালে। বুঢ়ীজনীক ধৰি লৈ আহিল ৰঞ্জিত সিঙৰ ওচৰত আৰু বুঢ়ীক সুধিলে যে তুমি কিয় ৰজাৰ মূৰলৈ শিলগুটি মাৰিলা। বুঢ়ীগৰাকীয়ে ক'লে, মই ৰজাৰ মূৰলৈ মৰা নাছিলোঁ, মই গছজোপাত এটা ফল আছিল, ফলটো সৰাবৰ কাৰণেহে শিল মাৰিছিলোঁ। কিয় তুমি মাৰিবলগীয়া হৈছে আহি ইমান বুঢ়ী অৱস্থাত আহি? ক'লে যে মোৰ নাতি এটা আছে, ঘৰত আন কোনো নাই, মই আৰু মোৰ নাতিটো তিনিদিন ধৰি ভোকত আছে, সেইকাৰণে এই ফলটো দেখি পেলাই মই শিলগুটি মাৰি সৰাবলৈ বিচাৰিছোঁ, কিন্তু দৈৱ দুখত আহি আপোনাৰ শিলত পৰিল। সেনাবিলাক মন্ত্ৰীবিলাকে ৰজাক ক'লে শাস্তি দিয়াৰ কথা, কিন্তু ৰজাজনে ক'লে যে নহয়, যদি শিলগুটিৰ কোপ খায় এজোপা গছে যদি ফল দিব পাৰে, মইতো পঞ্জাৱৰ ৰজা, মই এটা সাধাৰণ শিলগুটি খাই ফল কিয় দিব নোৱাৰিম? সেইকাৰণে সৈন্যসকলক আদেশ দিলে, মন্ত্ৰীক আদেশ দিলে, এই বুঢ়ীগৰাকীয়ে যত যিমান খৰচ বৰচ আছে সমস্তখিনি ৰাজকোষৰ পৰা ব্যয় কৰা হ'ল, আৰু তেওঁ ৰাজকোষৰ পৰা যিমান ধন ধান দিবলগীয়া আছিল আইগৰাকীক সমস্তখিনি দিয়া। গছৰ দৰে সহিষ্ণু হ'বলৈ শিকিব লাগে। সেইকাৰণে ইয়াত ভগৱান কৃষ্ণই নিজক কৃষ্ণৰ কিংকৰ বুলি কৈছে। কিংকৰ মানে দাস, সাধাৰণ ভাষাত চাকৰ, যাৰ স্বামীৰ আদেশ পালন কৰি থাকে, নিজকে কৃষ্ণৰ কিংকৰ বুলি মানিছে। তাৰপাছত কৈছে ইয়াত, শুনা সভা সদ কথা